কবিতাৰ শিৰোনামা মোৰ দেশ, কথা আৰু আবৃত্তি বিতুপন হাজৰিকা। মোৰ দেশ এখন সোণোৱালী দেশ, জাতি ধৰ্মৰ বৰ্ণ ভাষা নিৰ্বিশেষে গঢ় লৈ উঠা এখন সেউজীয়া ধুনীয়া দেশ। মোৰ দেশ ভাৰতবৰ্ষ এখন অহিংস দেশ। বুদ্ধদেৱৰ অহিংসবাণী মানি চলা এইখনেই মোৰ মৰমৰ দেশ। মোৰ দেশ ভাৰতবৰ্ষ এখন সূৰ্য উঠাৰ দেশ। উত্তৰ দিশে পৰ্বত, দক্ষিণ দিশে সাগৰ থকা এইখনেই ধুনীয়া মনোমোহা দেশ। মোৰ দেশক মই ভাল পাওঁ, দেশক মই সন্মান কৰোঁ, দেশখনৰ ৰক্ষা কৰিবলৈ মই যুঁজি যাম।